আহিব প্রধানমন্ত্রী, এঘণ্টাত উড়িব 17 কোটি। প্রধানমন্ত্রী মোদীর এঘণ্টীয়া অসম ভ্রমণ, এঘণ্টাত ব্যয় রাজকোষৰ কোটি কোটি ধন। এইমছৰ উদ্বোধনত 4,58,00,000, 3খন মেডিকেল কলেজৰ ভার্চুয়েল উদ্বোধনত 3,66,00,000। সৰুসজাইত মেৰামতি আৰু সাজ সজ্জাত ব্যয় 8,87,00,000। প্ৰধানমন্ত্ৰী মোদী আহিব, কোটি কোটি টকা উৰিব। 11,000 বিহুৱাৰ বিহু চাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। সৰুসজাইৰ চৰকাৰী বিহু চাবলৈ অহা নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিব সাংসাৰীৰ এইমছ আৰু 3খনকৈ মেডিকেল কলেজ। কিন্তু প্ৰধানমন্ত্ৰীৰ এঘণ্টাৰ ভ্ৰমণত ৰাজকোষৰ কিমান কোটি টকা উৰিব? 14 এপ্ৰিলৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণৰ প্ৰথমটো কাৰ্যসূচী সাংসাৰীৰ এইমছৰ উদ্বোধনী অনুষ্ঠান। ইতিমধ্যে সাংসাৰীত নিৰ্মাণ হৈছে বিশাল মঞ্চ, সুবিশাল পেণ্ডেল। অসমীয়া প্ৰতিদিনৰ বাতৰি অনুসৰি মঞ্চ আৰু পেণ্ডেলত ব্যয় 3,65,00,000 টকা, বৈদ্যুতিক আৰু আলোকসজ্জাৰ নামত ব্যয় 93,00,000 টকা। সেই মঞ্চৰ পৰাই প্ৰধানমন্ত্ৰীয়ে ভাৰ্চুৱেলি উদ্বোধন কৰিব নগাঁও, নলবাৰী আৰু কোকৰাঝাৰৰ মেডিকেল কলেজ। জিলা 3খনত এই কাৰ্যসূচীৰ বাবে মঞ্চ, পেণ্ডেল, আলোকসজ্জাত ব্যয় 3,66,00,000 টকা। অৰ্থাৎ প্ৰধানমন্ত্ৰী মোদীৰ দ্বাৰা হ'ব লগা উদ্বোধনী অনুষ্ঠানৰ সময় 1 ঘণ্টা। উদ্বোধনী অনুষ্ঠানত ব্যয় হ'ব সৰ্বমুঠ 8,25,00,000 টকা। বিশাল ধনৰ ব্যয়েৰে এই কাৰ্যসূচী সমাপ্ত কৰি প্ৰধানমন্ত্ৰী মোদী যাব সৰুসজাইলৈ। সৰুসজাইত আয়োজন চলা চৰকাৰী বিহুৰ সময় মাত্ৰ 15 মিনিট। অসমীয়া প্ৰতিদিনৰ বাতৰি অনুসৰি সৰুসজাইৰ সামগ্ৰিক মেৰামতিত ব্যয় 2,34,00,000 টকা, চুনতেল ৰঙৰ নামত ব্যয় হ'ব 1,40,00,000 টকা, মঞ্চ, পেণ্ডেল, টয়লেট আদিত 3,10,00,000 টকা, বৈদ্যুতিক কাম, ছাউণ্ড ছিষ্টেম আদিৰ বাবে 67,00,000 টকা, ৰন্ধন আৰু ভোজন কক্ষত ব্যয় 1,67,00,000 টকা। অনুষ্ঠানত ভাগ ল'বলৈ অহা বিহুৱা বিহুৱতীৰ মাননি অথবা তেওঁলোকৰ বাবে ব্যৱস্থা কৰা হোটেল আৰু অন্যান্য আপ্যায়নত হ'ব লগা খৰচ বাদ দিও সৰুসজাইত ব্যয় হ'ব 8,78,00,000 টকা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহিব, আহিব এঘণ্টাৰ বাবে। প্ৰধানমন্ত্ৰীয়ে চাব 10,000 বিহুৱা বিহুৱতীৰ বিহু। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিব এইমছ আৰু মেডিকেল কলেজো। কিন্তু এই সমগ্ৰ প্ৰক্ৰিয়াত ঘণ্টাতে ৰাজকোষৰ পৰা ওলাই যাব 17,12,54,373 টকা। প্ৰধানমন্ত্ৰী মোদী আহিব, কোটি কোটি টকা উৰিব। এই বিহুতে একাংশ ঠিকাদাৰে খেপাহ পলুৱাই নাচিব। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।